Hello, future officers. Welcome to Competition Care. মই বঞ্জিত হুজুৰে আপোনাক ৱেলকাম জনাইছো নিউজ পেপাৰ মেথ চেম্পল 23 অক্টোবৰলৈকে আমাৰ APSC মেইনছৰ ৰিজাল্ট আহি গ'ল গতিকে আমাক জইন কৰক ফৰ মক ইণ্টাৰভিউজ সেইটো সম্পূৰ্ণ অনলাইন আৰু অফলাইন মাধ্যমত এভেইলেবল হ'ব আৰু আমাৰ ইয়া গিভেন কণ্টেক্ট নম্বৰ দিয়া আছে আৰু ইমেইল দিয়া আছে তাত আমাক যোগাযোগ কৰক আৰু APSC প্ৰিলিমছৰ কাৰণে আমাৰ প্ৰিলিমছ ক্ৰেছ কোৰ্স আমি উইথ স্পেচিয়েল অফাৰ লঞ্চ কৰিছো আমাক ৰেজিষ্টাৰ্ছ কৰক দেয়াৰ আৰ ভেৰি লিমিটেড সিটস আমাৰ কন্টেক্ট নম্বৰ যোগাযোগ কৰক আৰু আমাক আমাৰ ৰেসপেক্টিভ ইমেইলত সংযোগ কৰক আজিৰ মোস্ট ইম্পৰ্টেন্ট টপিকছৰ ভিতৰত আছে সিটিজেনশিপ ডিবেট ইন আসাম যেটো জিএস পেপাৰ 5 ৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ হয় ৰিভাৰ ডিপ্লেটেশন নিউক্লিয়াৰ সাবমেৰিন ইশ্ৰম পোৰ্টেল আৰু IAEA এতিয়া চাম সিটিজেনশিপ ডিবেট ইন আসাম তো অলৰেডি সুপ্ৰিম কোৰ্টৰ ৰায় আহি গ'ল যে অসমৰ স্থায়ী বাসিন্দাৰ কাৰণে মাৰ্চ 25 1971 টো কি হ'ব এটা ভিত্তি ডেট হ'ব ইয়াৰ ফলত কি হ'ব মানুহখিনি দেশী নাগৰিক মানে দেশীয় নাগৰিক হিচাপে পৰিগণিত হ'ব যিখিনি মানুহ মাৰ্চ 25 1971 ৰ আগৰ পৰাই অসমত আছে তো দিছে মাৰ্চ 25 1975 is a pivotal date in Assam history shaping the state demographic জনগাঁথনি political and social landscape enshrined in the Assam Accord and upheld by Supreme Court as the cutoff for determining citizenship. The implication extended beyond legal boundaries, touching on issues of identity, culture, indigenous migrant. Historical background sabo. কি আছিল অসম এখন কি আছিল ফাৰ্টাইল এণ্ড হাৰুৱা লেণ্ড আছিল আৰু আমি কাৰণত আছিল বেংগল প্ৰেসিডেন্সিৰ আঞ্জাত বহুত সময়লৈকে আছিল আৰু তেতিয়াই কি হৈছিল ব্ৰিটিছৰ কলোনিয়েল পিৰিয়ডত বা পিছলৈকে আমি চিফ কমিশনাৰ প্ৰভিন্স হৈছিল কৈ কেনে পিছলৈকে কি হৈছিল যেহেতু অসমৰ ভূমিখণ্ড হাৰুৱা আছিল আমাৰ ব্ৰহ্মপুত্ৰ উপত্যকাত খেতি ভাল হয় বৰাকত খেতি ভাল হয় সেই কাৰণে ইষ্ট বেংগল বা বৰ্তমানৰ বাংলাদেশৰ পৰা বহুত মানুহে আমাৰ অসমলৈকে মাইগ্ৰেট কৰিছিল আৰু বেছি সংখ্যক কি আছিল বেংগলী মুছলমান খেতিয়ক আছিল আৰু তেওঁলোকে একমাত্ৰ খেতিৰ কাৰণে অসমলৈকে আহিছিল আৰু এই যেটো মাইগ্ৰেশন বৃদ্ধি পাইছিল হেতু অসমৰ জনগাঁথনি সম্পূৰ্ণ চেঞ্জ কৰি পলাইছিল আৰু সময় সময় অসমৰ কাৰণে পলিটিক্যাল ক্ষেত্ৰত যথেষ্ট সমস্যাৰ সৃষ্টি কৰিছিল আৰু এটা সময়তে এনেকা অৱস্থা হৈছিল অসমক গৈ বাংলাদেশৰ লগত লগ লগাই দিয়াৰ ষড়যন্ত্ৰ চলিছিল তাৰ পাছত আটাইতকৈ ইম্পৰ্টেন্ট টপিক আছিল 1971 ৰ বাংলাদেশ লিবাৰেশ্যন আমি জানো 1971 চনত ভাৰতবৰ্ষই যিখন বাংলাদেশ লিবাৰেশ্যন ৱাৰত বাংলাদেশ সহায় কৰিছিল তাৰ আগত কি হৈছিল বাংলাদেশ লিবাৰেশ্যন ৱাৰৰ সময়ত আৰু তাৰ আগত পাকিস্তানৰ অত্যাচাৰত বহুতো বাংলাদেশী নাগৰিকে বা মাইগ্ৰেন্টে আমাৰ অসমলৈ আৰু ৱেষ্ট বেংগলকে পলাই আহিছিল তেওঁলোক বাধ্য আছিল প্ৰাণৰ মমতাত পলাবলৈকে তেওঁলোকক অত্যন্ত অত্যাচাৰ কৰা গৈছিল পাকিস্তানৰ অপাৰেচন সাৰ্চলাইট চলাইছিল পাকিস্তানৰ অত্যাচাৰ সৈন্যবাহিনীৰ অত্যাচাৰত সেই মানুহখিনি অসম আৰু নৰ্থ ইষ্ট আৰু ৱেষ্ট বেংগলত বুজা কৰিছিল তাৰ ফলত কি হ'ল আমাৰ জনগাঁথনিৰ এটা অত্যন্ত ভয়াবহ পৰিৱৰ্তন দেখা গৈছিল শেষত কি হ'ল আমাৰ অসম আন্দোলন হ'ল যেটো 1979 ৰ পৰা 1985 লৈকে চলিল তাৰ লিড কোনে দিছিল অল আসাম ষ্টুডেন্ট ইউনিয়নৰ লিড দিছিল আৰু লগতে কোন আছিল অসম গণ সংগ্ৰাম সমিতিৰ লিড লৈছিল আৰু ইয়াৰ তেওঁলোকৰ এটা উদ্দেশ্য আছিল কি ডিটেকচন ডিলিটেশন এণ্ড ডিপৰ্টেশন অফ ইলিগেল মাইগ্ৰেন্টছ তেওঁলোকে কৈছিল ইলিগেল মাইগ্ৰেশন ডিটেক্ট কৰক তেওঁলোকৰ নাম ভোটাৰ লিষ্টৰ পৰা পৃথক কৰি দিয়ক আৰু কি কৰক তেওঁলোকক ডিপৰ্ট কৰি পঠিয়াই দিয়ক তেওঁলোকৰ নিষ্ঠালৈকে আৰু লগতে কি কৰিছিল আমাৰ বৰ্ডাৰ যেটো মানে সীমা সুৰক্ষা বা সীমাত ইমিগ্ৰেন্ট যিবিলাক লজ বিলাক ফলো আপ কৰিব লাগে সেইবিলাক যে ভালদৰে ইমপ্লিমেন্ট হোৱা নাছিল তাৰ কাৰণে প্ৰতিবাদ হৈছিল তাত কি হৈছিল মাছ প্ৰটেষ্ট হৈছিল ষ্ট্ৰাইক হৈছিল ভায়োলেন্ট কনফ্ৰণ্টেশ্যন উইথ গভৰ্ণমেন্ট হৈছিল লগতে কিছু অত্যন্ত বেয়া ঘটনা হৈছিল যেনেকা হৈছিল এথনিক ক্লেশেছ বিলাক হৈছিল লাইক নেলি মাসাকাৰ ৰাইট 1983 হৈছিল নেলি মাসাকাৰ প্ৰায় এবাউট 3000 মানুহে প্ৰাণ হেৰুৱাইছিল ৰাইট তো হেনেকা বহুত কিটা গণহত্যা হৈ গৈছিল এই সময়ত leaders demanded the identification and deportation of illegal immigrants especially those arriving after 1951 আৰু কি কৈছিলে তেওঁলোকৰ এটাই টাৰ্গেট আছিল সেই সময় লিডাৰ সকলৰ যে 1951 চনৰ পিছত যিখিনি আহিলে তেওঁলোকক কি কৰক ডিপৰ্ট কৰি দিয়ক Indian government seeking to avoid diplomatic tension in Bangladesh
পাৰ্চুৱে নেগোচিয়েটেড ছেটেলমেণ্ট কিন্তু তেতিয়া কি কৰিলে চৰকাৰে বাংলাদেশখন নতুনকৈ চৰকাৰ গঠন হৈছিলে তো বাংলাদেশ চৰকাৰৰ লগত সদ্ভাৱ ৰাখিবলৈ তেওঁলোকে অকণমান এটা মধ্যমৱৰ্তী ষ্টেপ এটা লৈছিলে শেষত কি হ'ল অসম চুক্তি আহি গ'ল হয় নহয় এগ্ৰিমেণ্ট বিটুইন ইণ্ডিয়াৰ গভৰ্ণমেণ্ট এণ্ড আছাম মুভমেণ্ট লিডাৰ্ছ এইম টু ৰিজলভিং চিটিজেনশ্বিপ ইছ্যুজ এণ্ড এড্ৰেছিং ইণ্ডিজিয়াছ আছামিজ কনচাৰ্ণ আৰু কি হৈছিলে মাৰ্চ 25 1971টো কি আছিলে কাট অফ ডেট আছিলে প্ৰথমতে ষ্টেপটো কেনেকুৱা আছিলে যে 1966লৈকে তো 1966লৈকে প্ৰথম ষ্টেজটো এনেকুৱা আছিল হা 1966লৈকে যিখিনি মানুহ ভাৰতবৰ্ষলৈকে আহিলে বা 1967ৰ যিটো ইলেক্ট্ৰেল ৰুল আছিলে তাত সেই 1967 যিটো ইলেক্ট্ৰেল ৰুল আছিল ন মানে ভোটাৰ লিষ্ট তাৰ যিটো ভোটাৰ লিষ্ট আছিলে সেই ভোটাৰ লিষ্টত থকা মানুহখিনিকে ডাইৰেক্টলি ভাৰতীয় হিচাপে পৰিগণিত হৈছিলে আৰু 1967ৰ পৰা মাৰ্চ 25 1970 লৈকে যিখিনি মানুহ আহিলে তেওঁলোকক প্ৰথম অৱস্থাত কি বুলি ৰাখিছিল গম পায় তেওঁলোকক প্ৰথম অৱস্থাত বিদেশী বুলি দিছিলে বাট আফটাৰ 10 ইয়াৰ্ছ তেওঁলোকক ভোটাধিকাৰৰ যিটো মানে অধিকাৰ দিছিলে তো কি ক'বলৈ যিখিনি 67ৰ ভোটাৰ লিষ্টত যাৰ যাৰ নাম থাকিলে সেই গোটেইখিনি ভাৰতীয় হৈ গ'ল দেই কিন্তু 66ৰ পৰা 71 মাৰ্চ 25 1970 লৈকে যিখিনি মানুহ আহিলে তেওঁলোকক প্ৰথম অৱস্থাত বিদেশী বুলি ৰাখিলে তেওঁলোকক ৰেজিষ্টাৰ কৰিব লাগিছিল এজ এ ফৰেইনাৰ বাট আফটাৰ 10 ইয়াৰ্ছ তেওঁলোকক যিটো মানে ভোটাধিকাৰৰ ব্যৱস্থা দিয়া কথাটো আছিলে কিন্তু এই বস্তুটো এইকাৰণে বহুতে অশান্তি কৰিছিলে বিকজ ভাৰতবৰ্ষত যিটো চিটিজেনশ্বিপ এক্ট আছিলে যে 1946 চনলৈকে ভাৰতত যিখিনি মানুহ আহিব চব ভাৰতীয় কিন্তু অসমৰ ক্ষেত্ৰত কি হৈছিলে এইটো 1900 ভিত্তিবৰ্ষটো 1971 চন হৈছিলে আৰু এইটো কথা লৈ কিনে সময়ে সময়ে যথেষ্ট বাক বিতণ্ডাৰ সৃষ্টি হৈ আহিছিলে কিন্তু সুপ্ৰিম কোৰ্টে ৰায় দি দিলে যে এইটোৱে আমাৰ ভিত্তিবৰ্ষ হ'ব গতিকে অসমে এতিয়া এইটো মানি ল'বলৈকে বাধ্য হৈ পৰিছে That date corresponds to the start of Bangladesh Liberation War includes who entered Assam before this date was granted citizenship. Those arriving afterward were treated as illegal migrant. আৰু কি আছিলে যে এই মাৰ্চ 25 1971 পিছত যিখিনি আহিব তেওঁলোক লগালগ কি কৰিব ডিপোৰ্ট কৰি দিব The choice recognized the humanitarian crisis while drawing legal distinctions. এতিয়া আহিলে কি challenges in implementing Assam Accord. এতিয়া আমি এনআৰসি কথা জানো বহুত হাল্লা হৈ গৈছে মেকানিজম ফৰ এনফৰ্চিং দ্য একৰ্ড বাই আপডেটিং দ্য 1951 এনআৰসি টু আইডেণ্টিফাই ইলিগেল মাইগ্ৰেণ্ট যেতিয়া 2019 চনত এনআৰসি হ'ল কি হৈছিলে আপডেট এক্সক্লুডেড নিয়াৰলি 2 মিলিয়ন প্ৰায় 20 লাখ মানুহক কি কৰিলে এনআৰসিত 20 লাখ মানুহৰ নাম নাহিলে হয়নে 20 লাখ কি হ'ল মানুহ ইলিগেল মাইগ্ৰেণ্ট হিচাপে এনআৰসি দেখাই দিলে আৰু কি হ'ল বহুতো প্ৰটেষ্ট হ'ল আমি দেখিছো সময়ে সময়ে বিভিন্ন ইলিগেল হেৰি হৈছিলে মানে চেলেঞ্জ হৈছিলে তো এনেকা কিছুমান ঘটনা ওলাইছিলে কি মানুহজন সৈন্য বাহিনীত চাকৰি কৰি আছে কিন্তু তেওঁৰ নাম ইলিগেল মাইগ্ৰেণ্টত সোমাই আছে তো কিছুমান বহুত ইছ্যুছত সোমাই গৈছিলে যে এনআৰচিত নাম নাই বাট হি ৱাজ এ এক্স চাৰ্ভিং চলজাৰ্ছ অফ ইণ্ডিয়ান আৰ্মি এনেকুৱা কিছুমান ইছ্যুজ হৈছিলে অসমত ৰাইজ হৈছিলে কথাবিলাক brought the March 25 1971 cut-off date back into focus. Many excluded are Bengali-speaking Muslim and Hindus central to Assam immigration debate. Critics argue that marginalized communities are disproportionately affected, often lacking necessary documentation. তো কি হৈছিলে একচুৱেলি মানুহক যদি আগতে হৈছিলে বহুতো ডকুমেণ্ট নাছিলে ডকুমেণ্টেশ্যন নাই ডাটা নাই তো তেওঁলোক কি হৈছিলে যথেষ্টখিনি চাফাৰ কৰিবলগীয়া হৈছিলে Supreme Court's landmark ruling upheld the constitutionality of Section 6A and reaffirmed the March 25, 1971 cut-off date. So Supreme Court did a historical judgment, acknowledged Assam unique historical and social context, emphasized the need to balance concern over preserving cultural identity with human approach to migration. তো কি কৰিছে অসমৰ অস্তিত্ব আৰু সংস্কৃতি ৰক্ষা কৰাৰ লগতে মাইগ্ৰেণ্টখিনিৰ প্ৰতি এটা মানৱীয়তা ভাৱ লৈ কেনে তেওঁলোকে এই সমূহ মানে এই যেটো ৰায় আছে সেইটো প্ৰদান কৰিছে এতিয়া আউটকাম কি হইলে এইটো কি হৈছে viewed victory for Assam Accord supporter তো কি কলে অসম চুক্তি সাপোৰ্টাৰ কাৰণে এটা ভিক্টৰি বুলি মানে এটা বিজয় বুলি পৰিগণিত হৈছিল added uncertainty for those excluded from the NRC particularly marginalized communities struggling with documentation এতিয়া ongoing citizen debate কি আছে the expulsion from NRC has raised concern about disenfranchisement and human rights violation the process this
proportionately affect marginalized community who may lack documentation. The debate over Assam's demographic and cultural identity continues to dominate state politics. এতিয়া আমি way forward কি ক'ব পাৰোঁ? March 25, 1971 remains a defining date for Assam, shaping legal and social frameworks. The Assam Accord sought to balance humanitarian concern with preserving Assam's identity. Future efforts must navigate these complex issues while upholding human rights and addressing historical grievances. তো এইটো গুৰুত্বপূৰ্ণ টপিক আছিলে আমাৰ মেইনছৰ প্ৰেক্টিছ কুৱেশ্যন দিয়া আছে এনালাইজ দ্য ইম্পেক্ট অফ আছাম একৰ্ড অন দ্য ডেমোগ্ৰাফিক এণ্ড পলিটিকেল লেণ্ডস্কেপ অফ আছাম What were key provisions of the accord and how have they shaped citizenship policies in the state? এতিয়া জানো ক্লজ 5 আছিল ইলিগেল মাইগ্ৰেণ্টৰ লগত হয় নে নহয় ক্লজ 6 আছিল অসমৰ সুৰক্ষাৰ লগত ক্লজ 7 আছিল ইকনমিক ডেভেলপমেণ্টৰ লগত তো এই সকলোবিলাক আমি চাব লাগিব আপোনালোকে ইয়াৰ লগতে অসম চুক্তিৰ গুৰুত্বপূৰ্ণ পইণ্টসমূহ চাই ল'ব আমাৰ APSCৰ ফাউণ্ডেশ্যন কোৰ্ছৰ OGP 5 পইণ্ট প্ৰগ্ৰাম চলি আছে আমাক যোগাযোগ কৰক আৰু আমাৰ গিভেন কণ্টেক্ট নম্বৰ আমাক সংযোগ কৰক এতিয়া আহিলে ৰিভাৰ ডিপ্লেটেশ্যন দ্য ৰিচেডিং ৱাটাৰ লেভেল অফ ব্ৰহ্মপুত্ৰ ৰিভাৰ এতিয়া ব্ৰহ্মপুত্ৰ নদী কি হৈছে তাৰ যিটো নদী পৃষ্ঠৰ তাত তাৰতম্য ঘটিছে পানীৰ পৃষ্ঠৰ তাৰ তাৰতম্যতা আমি দেখিবলৈ পাইছোঁ অভাৰভিউ অফ ব্ৰহ্মপুত্ৰ ৰিভাৰ এজ এ লাইফলাইন অফ আছাম এতিয়া ব্ৰহ্মপুত্ৰ কি হয় অসম গোটেই অসমৰ কি হয় মানে লাইফলাইন হয় নে নহয় ইম্পৰ্টেন্স অফ ষ্টেবল ৱাটাৰ ফ্ল' ফৰ ট্ৰেন্সপৰ্টেশ্যন অফ লাইভলিহুড দ্য ক্লোজাৰ অফ যোৰহাট মাজুলী ফেৰী ছাৰ্ভিচ ডিউ টু ৰিচিডিং ৱাটাৰ লেভেল যিহেতু পানীৰ পৃষ্ঠ কমি গৈছে জলৰ পৃষ্ঠ কমি গৈছে সেইকাৰণে কি হৈছে এতিয়া আমি যোৰহাট মাজুলী ফেৰী ছাৰ্ভিচটো বন্ধ কৰিবলগীয়া হৈছে The current situation is a description of receding water level in Brahmaputra, closer ferry service between Jorhat and Majuli, context of winter season and expected water discharge pattern. এতিয়া অৱশ্যে এই উইন্টাৰ সিজনত কি হয় পানী কমি যায় আৰু লগতে এটা water discharge pattern অলপ সলনি হৈছে এটা historical context চাও আমি normal seasonal fluctuation in the Brahmaputra water level recent year trend to abnormal receding water level এটা কিছু water level আগতকৈ কমি গৈছে এটো normal নহয় abnormal হয় হা theories কিছুমান আছে যেতিয়া climate change impact কৰিছে melting glacier contributing changing water regimes potential transformation of perennial river into seasonal rainfed river আগতে কি আছিল perennial river মানে কি সকলো সময়তে বছৰৰ পানী থাকে চিন্তা নাই বছৰ সকলো সময়ত পানী থাকিব একেই থাকিব এতিয়া কেনেকা আছে বৰষুণ আহিলে পানী বাঢ়ে বৰষুণ নহলে পানী কমিছে হেনকা অৱস্থা আমি দেখিবলৈ পাইছো এতিয়া ডেমিং এক্টিভিটিজ ইন টিবেট এতিয়া এই চীনৰ যিবিলাক ডেমিং এক্টিভিটি আছে সেইবিলাক বহুত এফেক্ট কৰি আছে যেটো ব্ৰহ্মপুত্ৰ আমি কি বুলি কওঁ সাংপো বুলি জানো হয় না নহয় আৰলং সাংপো বুলি ইম্প্যাক্ট অফ দিস এক্টিভিটিজ অন ওয়াটাৰ ফ্লো ডাউনষ্ট্ৰীম ইন আসাম আৰু যেতিয়া বান বান্ধিছে কি হৈছে আমাৰ অসমলৈ নামি অহা পানীত ইয়াত এটা প্ৰভাৱ দেখিবলৈ পোৱা গৈছে ক্ৰেডিবিলিটি অফ থিওৰিজ লিংকিং ৰিডিউস ওয়াটাৰ ভলিউম টু দিস ডাইভাৰচনস তো চীনৰ নদী বান্ধ ইয়াত যথেষ্টটা বেয়া প্ৰভাৱ পেলাই আছে এটা অসমৰ কাৰণে কি ইমপ্লিকেশন আছে ৰিস্ক পোষ্ট টু ব্ৰহ্মপুত্ৰ ভেলি সিভিলাইজেশন বাই চেঞ্জিং ওয়াটাৰ ডাইনামিক্স The Siang River's critical role in maintaining water supply due to lean season. তো ব্ৰহ্মপুত্ৰ কি হয় চীনত বা তিব্বত আমি সিয়াং বুলি তাক জানো তাৰ হয় নহয় মূলখিনি তো হি কি কৰে আমাৰ অসমৰ গোটেই লাইফলাইনটো হি মেইনটেইন কৰে potential for an impending water crisis in the region. The recommendation কি আছে need for increased diplomatic pressure on China regarding water sharing. তো চীনৰ কথা পাতিবল যে নদী পানী যে শেয়াৰিং আছে তাত যদি ড্যাম নবনায় তাৰ লগত আমি গুৰুত্ব দিব লাগিব proposal for dredging the Brahmaputra to manage flood and optimize use as a national waterway. Importance of understanding river ecology and hydrology before intervention. It mains of practice question dise discuss the implication of receding water levels of Brahmaputra river on the socio-economic fabric of Assam. কি দিছে সামাজিক আৰু অৰ্থনৈতিক ক্ষেত্ৰত ই কি প্ৰভাৱ পেলাব ব্ৰহ্মপুত্ৰ নদীৰ জলপৃষ্ঠতা হ্ৰাস পোৱাৰ কাৰণে in your answer highlight the potential consequences of transportation agriculture and local communities এইকেইটা গুৰুত্ব দিব দি কেনে আমাৰ আনসাৰটো এইটো একচুয়ালি আপোনালোকৰ GS 5 ৰ ফালৰ পৰা ইম্পৰ্টেন্ট হ'ব জিওগ্ৰাফি ফালৰ পৰা ইম্পৰ্টেন্ট হ'ব আসাম জিওগ্ৰাফি ফালৰ পৰা এইটো আপোনালোকে আমাক আমাৰ ৰেসপেক্টিভ ইমেইল এড্ৰেছত পঠিয়াই দিব এতিয়া আমাৰ APSC মেইনছৰ গাইডেন্স প্ৰগ্ৰাম APSC CC 2025 ৰ কাৰণে লঞ্চ হ'ব আমাক আপোনালোকে তাতেও এতিয়াই আগতীয়াকৈ এনৰোল কৰি ল'ব পাৰিব এতিয়া hele নিউক্লিয়াৰ সাবমেৰিন India's fourth nuclear powered ballistic missile submarine SSBN referred to as S4 was launched into water at shipbuilding center in Visakhapatnam last week তো ভাল খবৰ ভাৰতীয় প্ৰতিৰক্ষা
নেভি প্ৰতিৰক্ষাটো যথেষ্ট শক্তিশালী হৈ গ'ল চতুৰ্থখন নিউক্লিয়াৰ পাৱাৰ বেলিষ্টিক ছাবমেৰিনখন যুক্ত হোৱাৰ লগে লগে The S4 has significant indigenous content with Indian industry being extensively involved. India currently had two SSBNs operational. INS Arihant was quietly commissioned into service in August 2016. Then INS Arighat S3, our third SSBN Aridhman is currently undergoing street trial and is expected to be commissioned into service next year. INS Arihant, presently armed with 750 km range K-15 SLBM. আৰু S4 কি কেৰি কৰিব যিখন আমি এতিয়া নতুন ক্লাছ কৰিছো S4 কেৰি আছে 3500 km ৰেঞ্জৰ SLBM K4 লঞ্চ কৰিব আৰু যেটো 2020 চনত ফাৰ্ষ্ট টাইম টেষ্ট কৰা হৈছিলে The K4 will be mainstay of India's undersea nuclear deterrence as it provides stand-off capability to launch nuclear weapon while submerged in Indian water till a 5,000 km range SLBM developed and fielded. তো কি হ'ব আমাৰ নেভিক ই যথেষ্ট শক্তিশালী কৰিব পাৰিব আমাৰ শক্তি থাকিব যে আমি সাগৰ তলিৰ পৰা আমাৰ শত্ৰুক যথেষ্ট দূৰতে ধ্বংস কৰি দিব পাৰিম নিউক্লিয়াৰ সাবমেৰিনৰ এডভান্টেজ বিলাক কি থাকে Submarine can carry nuclear fuel up to 30 years of operation, only limited by food supply for the crew member and maintenance. So 30 বছৰৰ কাৰণে ঘূৰি ফুৰিব পাৰিব এখন নিশ্চয় চিন্তা নাই সাগৰত থাকিব পাৰিব খালি তাক খাদ্যৰ প্ৰয়োজন হ'ব লাগিব Speed and power. Nuclear submarines are significantly faster than conventional diesel electric submarines, achieving speed above 30 knots. Strategic imperatives. They can carry nuclear-tipped ballistic missiles such as SLBM, submarine-launched ballistic missile, serving strategic interest of the country. When a nuclear submarine carries nuclear warheads, it's called SSBN, Ship Submersible Ballistic Nuclear. Otherwise, it is called SSN, Ship Submersible Nuclear, which is a nuclear-powered attack submarine. এতিয়া নিউক্লিয়াৰ সাবমেৰিনৰ কিছুমান ডিসএডভান্টেজো আছে কেনেকুৱা সাইজ বিলাক ডাঙৰ হয় হয় না আৰু এক্সপেন্সিভ হয় আৰু ইজিলি ডিটেক্টেবল বাই ইনফ্ৰাৰেড সেন্সৰ অন থাৰ্মেল ইমেজিং ৰিস্ক অফ এক্সিডেন্ট থাকে আৰু নিউক্লিয়াৰ সাবমেৰিনৰ ৰিস্ক হলে কি হ'ব নিউক্লিয়াৰ ৰিয়েক্টৰ মেল্টডাউন হ'ব পাৰে তাত যথেষ্ট হাৰ্মফুল এফেক্ট কিছুমান দেখিব পাওঁ আমি এতিয়া সিগনিফিকেন্স কি হৈছে কমপ্লিটিং ইণ্ডিয়াছ নিউক্লিয়াৰ ট্ৰায়েড SSBN such as INS Arihant provide survivable second strike capability by securing massive retaliation against any nuclear coercion towards India. Lower import dependency. The development of indigenous nuclear submarine reduce India's reliance on imported defense equipment. হয় হয় এতিয়া আমি নিজৰ সাবমেৰিন আছে বাহিৰত আমি হেৰি কৰিব ৰাছিয়াৰ ওপৰত বেছি আমি নিৰ্ভৰশীল হ'ব নালাগে strategic autonomy. The presence of nuclear-powered submarine in India's naval arsenal serve as a significant deterrent against potential adversaries. এটা কি হ'ব অন্তত আমি ভাৰত মহাসাগৰত আমাৰ শক্তিটো যথেষ্ট পৰিমাণে দেখাব পাৰিম হয়নে এতিয়া সুধিছে what are the maritime security challenges in India discuss the organizational technical and procedural initiative taken to improve maritime security এটো 150 শব্দত লিখিব আৰু আমাক আনসাৰটো পঠিয়াই দিব এতিয়া আমাৰ অসমৰ জিএস পেপাৰ 5 ৰ কাৰণে বা যিকোনো সৰকাৰি পৰীক্ষাৰ কাৰণে আটাইতকৈ গুৰুত্বপূৰ্ণ টপিকসমূহ কভাৰ কৰিছে আসাম জেনেৰেল নলেজে আৰু হেখন সংকলন কৰিছে আমাৰ অংশুমান গগৈ ছাৰ আৰু মধুস্মিতা ফুকন মেমে এই কিতাপখন আপোনালোকক অত্যন্ত সহায় কৰিব দিস ইজ এ ভেৰি গুড বুক আপোনালোকে ফলো কৰক এটা ই-শ্ৰম পোৰ্টেল why in news Recently, the Union Minister of Labour and Employment and Youth Affairs and Sport launched e-Shram one-stop solution in New Delhi. It will provide seamless access of different social security schemes to the unorganized worker registered on e-Shram portal. The platform will act as a bridge connecting the workers to numerous benefits offered by the government and making registration process easier and more transparent. The primary purpose of e-Shram one-stop solution is to simplify the registration process for unorganized workers and facilitate their access to government welfare schemes. The e-Shram portal it was launched by Ministry of Labour and Employment in 2021 for registration and creation of comprehensive national database of unorganized worker. So the category of unorganized worker কোন পৰে construction worker, migrant worker, জিগ এণ্ড প্লেটফৰ্ম ৱৰ্কাৰবিলাক ষ্ট্ৰীট ভেণ্ডৰবিলাক পৰে ডমেষ্টিক ৱৰ্কাৰ এগ্ৰিকালচাৰ ৱৰ্কাৰ আৰু আদাৰ অৰ্গানাইজড
workers বিলাক এই প্ৰশ্নটো আনঅৰ্গানাইজড ওয়াৰ্কাৰ প্ৰশ্নটো এটা প্ৰিলিমছ হল আপোনাক সুধি দিব পাৰে কেতিয়াবা বোলে কোনটো ইয়াৰ ক্লাছ হয় কোনটো নপৰে হেবুলি দিকেটা the registration in the portal is fully Aadhaar verified and Aadhaar seeded তো Aadhaar থ্ৰুতে গোটেইখিনি কাম হ'ব এতিয়া প্ৰিলিমছৰ প্ৰশ্ন দিছে e-shram portal was launched by Ministry of Labor and Employment in the year 2021 আমাক এটো চাব দিছে ঠিক আছে এতিয়া দিছে IAEA মানে কি ইন্টাৰনেশনাল এটমিক এনাৰ্জি এজেন্সি ঠিক আছে এটা 2024 এডিশন হয় ক্লাইমেট চেঞ্জ এন্ড নিউক্লিয়াৰ পাৱাৰ ৰিপোৰ্ট has been released highlighting the need for a significant increase in investment to achieve goal for expanding nuclear power. It is the world's foremost intergovernmental forum for scientific and technical cooperation in nuclear field. It is widely known as World's Atoms for Peace and Development organization within United Nations family. It works for safe, secure and peaceful use of nuclear science technology. Headquarter korse Vienna, Austria ase. Yat totally etia pray 178 members ase. Ei ki target die ei eta bostu saise kenekwa koi mane nuclear energy tuk মানুহৰ বা জনকল্যাণৰ কাৰণে ইউজ কৰিব তাত গুৰুত্ব দিয়ে স্ট্ৰাকচাৰ কি হৈছে তাৰ the general conference consisting of all members meets annually to approve the budget and programs to debate the IAEA general policies the board of governors which consists of 35 members is charged with carrying out agency's statutory function approving safeguard agreements and appointing the director general এতিয়া হদিছে IAEA এর হেডকোয়ার্টার কত আছে আনসারটা আমার স্লাইডতে লুকাই আছে রাইট এতিয়া আমার আনসার অফ প্রিভিয়াস ডেজ প্র্যাকটিস কোয়েশ্চন হম সাম এক্সারসাইজ নাসিম আল বাহার is bilateral naval exercise between India and Oman recently scientists from Denmark the UK and Czechia and University of Bristol have developed an insulin that automatically responds to changing blood glucose level the name of insulin is NNC 2215 তো আশা কৰো আপোনাক আমাৰ ভিডিওসমূহ ভাল পাই আছে আমাক লাইক শেয়ার আৰু সাবস্ক্রাইব কৰি থাকিব সো এগেইন ওয়েলকাম টু কম্পিটিশন কেয়ার বাই দা অফিসার ফৰ দা অফিসার ধন্যবাদ বিদায়